ভয়ংকৰ কাম এটা আহিছো আমি কদুবা হাতা ভাঙি ওলাই আহিছো এতিয়া মানে আমি প্ৰস্তুতিটোহে চলাম এতিয়া আমি ভাঙিব নোৱাৰিম কাৰণ এতিয়া মানে দিনত কদুৱে বৰ বেয়া ফুটিব অৱস্থা বেয়া হ'ব সেইকাৰণে ইয়াৰ উৎপাদন এইবোৰ আনিছো কদু মানে ভাঙিবৰ কাৰণে আমি টায়াৰ টায়াৰটো বাঁহ লাগিব নহয় এতিয়া বাঁহত লগাব লাগিব গম পালি নাই বাঁহত ঠিকছে লগাব লাগিব প্ৰথমতে আমি মাছৰ দানাটো দি লওঁ পুখুৰীত এইফালে আছে একদম দূৰলৈ এইফালে তাত আছে একেবাৰে সেইফালে সেইটো ছাইডত আছে ইয়াক আগবাঢ়িবলৈ দিছোঁ তাৰমানে ফুটিলে ইয়াকে ফুটিব আৰু তহঁতৰ ভাঙোতে এবাৰ কি হৈছিলে কাহিনীটো কৈছিল যে তহঁতৰ শিৱ নে কোনে ভাঙিছিলে যে এইফালে আছে বল এইফালে সোমাই দে অলপ ওপৰে ওপৰে কাটি দে হৈ যাব এইখন আমাৰ বাৰী বাগান এইফালে জলকীয়া খেতি আছিলে এতিয়া জলকীয়া কালি ছিঙিলোঁ 16 কেজি আগত ছিঙিলোঁ 2 কুইণ্টেলমান জলকীয়া ওলালে আৰু মুঠতে বৰ ভাল নহয় বেলি পৰপুৰ হৈছে আৰু এন্ধাৰ হোৱাৰ লগে লগে আমি কাৰ্যভাগ কৰিম ইয়াৰ চাফ চিকুণ কৰি আছে যোনে কদু ওলোৱা সোমোৱা কৰি আছে ইয়াত দুজনীমান গাঁত দেখিছোঁ এইজনী এজনী ভুংকৈ গৈছে এইটো হয় আছে অলপ নাই নাই বাঁহটোৰ পৰা ওলাইছে চোন বাঁহটোলৈ মাৰ তস্তু সেই তালে মাৰি দিয়াচোন গাঁত তলে কোনে আছা শুন হয় এইবাৰ আজৰি আৰু
এইটো আমাৰ উলিয়ালে জুনে মেইন দুটা শাক পুৰা টুপ আছে 3 কেজি মান ওয়েট হৈছে সন্তু গেজনিয়া ফুটিলে অমৰ আছে এ অমৰ এই জুন মেইন মানুহ দেই আমাৰ জুনে উলিয়ালে এটো গাটটো আছে ফুটা মালটো চাও এইটো ফুটিলে একদম ৰঙা হৈ আছে বিৰাট বি মই আছো এনেকে মই আছো আৰু লগতে তেওঁলোকৰ কিন্তু উৎসাহ উদ্দীপনা যোগাই আছো মই এইটো আমি আজি খাব লাগিব আৰু যোনে ভিডিঅ' অকণমান ল'ব তাতো গাঁতটো কেনেকুৱাকৈ আছিলে দেখাই দে এইটো গাঁতটো কেনেকৈ আছিলে এইটো চাহ কেনেকৈ বনাইছে হ'ব উলিয়া ভালকৈ দেখা বাহিৰৰ পৰা চামুক দে খাইছোঁ আমাৰ কণ্ডু অভিযান আজি সফল হৈছে লেটুৱা কণ্ডু যথেষ্ট কষ্ট আছে মাহা মাহৰ কাৰণে এতিয়া আমি আজি সফল সমাপ্তি কৰিলোঁ এতিয়া আমি কণ্ডুটো কেনেকৈ উলিয়াম কেনেকৈ ভাজিম ইয়াৰ ৰেচিপিটো কেনেকুৱা হ'ব এইটো আমি দেখাম এইখিনি খালোঁ ভয় আছে আকৌ কণ্ডু পৰি থাকিব এইটো এতিয়া চাপটো ভৰা টুপ আমি ইয়াতে ভাল টুপ অলপ ইয়াতে হৈছে টুপ এইবোৰ ডাঙৰ ডাঙৰ চাপটো এতিয়া আমি ভৰাম ইয়াতে ভৰা এই তলত থাকি টুপ মোকাই দেখোঁ চাওঁ মালো তিনিখন চাক এইখন তিনিখন চাক ডাঙৰ ডাঙৰ তিনিখন চাক যথেষ্ট টুপ আছে মনত ভাইছোঁ আমি আজি সফল অভিযান এইখিনি এয়া লিউ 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 কৰি আছে টুপে এইখিনি যিখিনি চিল মাৰিলে সেইখিনি বহুত ধুনীয়া টুপ ওলাব এইখিনি ডাঙৰ ডাঙৰ একদম লিউ লিউ কৰি আছে এইবিলাক আমি ভাজি খাম মস্তিকে এয়া উলিয়াইছোঁ টুপ ডাঙৰ ডাঙৰ এইখিনি দেখুওৱা হাতত দেখুওৱা ধুনীয়াকৈ এইয়া এনেকুৱা ডাঙৰ ডাঙৰ টুপ গাটোৰা কদু টুপে খাই আচলতে আটাইতকৈ ভাল লাগে বিৰাট প্ৰটিনযুক্ত বস্তু বিৰাট তেলি যিটো বস্তু আজি বহু দিনৰ মূৰত পাইছোঁ আজি কেইবাবছৰো খোৱা নাই এইখিনি হ'ল আপোনাৰ মতা টোপ বুলি কয় সেই মানে এইখিনিৰ পেটত আপোনাৰ এটা পেটু এটা আছে ক'লা ক'লা ইয়াত দেখিছে এইখিনি বইল কৰিব লাগিব বইল কৰাৰ পিছত ভাঙি ভাঙি পেটুটো উলিয়াব লাগিব উলিয়াৰ পিছত ভাজিব লাগিব এতিয়া মই ভাজিবলৈ লৈছোঁ আপোনালোকক দেখাইছোঁ এইখিনি ভাজিবলৈ লৈছোঁ এইখিনি অলৰেডি তাৰমানে আপোনাৰ কাকিনী নিচিনা হ'ল এইখিনি ভাজিবলৈ লৈছোঁ পিঁয়াজটো দিছোঁ
জুইত ভাজিছো, এটা সোৱাদটো বেছি ভাল হ'ব। এনে মাইকী হ'ল বুলি কয়, এইখিনি আৰু এইখিনি ভাজিম, এইখিনি ৰেডিকে লৈছোঁ। হৈ গ'ল ৰেডি খাব পৰা গাটৰুৱা কদুৰ টোপ, সুন্দৰ। যি খাই পাইছে সেই নিশ্চয় দেখি লোভৰ পানী পৰিছে। এতিয়া আমি এয়া খাম।